ঐ ৰাতিপুৱা ৰাতিপুৱা মোৰ কাপোৰযোৰ পিন্ধি কলৈ যাওঁ হা? দিলি নহয় পাছফালৰ পৰা মাতো লগাই, আজি মোৰ গোটেই দিনটো বেয়া যাব, মই বুজিলো আৰু। দিলবা নাযায় যা। চাবি আজি যদি মোৰ দিনটো বেয়া যায় নহয় তেনেহলে তই এই কাপোৰযোৰ একেবাৰে নাপাওঁ, বুজিলি? কি এইটো কি কথা হ'ল আকৌ? তোৰ দিন বেয়া যোৱাৰ লগত মোৰ কাপোৰযোৰ কি কথা আছে? বহুত কথা আছে, শুন। আজি যদি মোৰ আধা দিনটো বেয়া যায় তেনেহলে এই কাপোৰযোৰ তই নাপাওঁ, আৰু যদি আজি মোৰ গোটেই দিনটো বেয়া যায় তেনেহলে এই কাপোৰযোৰ মই একেবাৰেই লৈ ল'ম। কি তই মোৰ কাপোৰযোৰ চৰকাৰী কাপোৰ বুলি ভাবিছ নেকি হা? আমাৰ সকলোৱে মৰমৰ মামা আৰু মামীৰ দৰে, যদি তই সেই লোকৰ আৰু বেলেগৰ মাটিসোপা দখল কৰি থকাৰ দৰে। অঁ, মই আমাৰ মামা আৰু মামীৰ পৰাই শিকিছো নিজৰ বস্তু থকাৰ পাছতো লোকৰ বস্তু দখল কৰাৰ কথা, বুজিছ? তয়ো মামা আৰু মামীৰ দৰে হৈছ, যিমানৰ ওৰ ওপৰত থকাজনে চব চাই আছে, এদিন চবৰে হিচাপ ল'ব। ঐ, তহঁত দুজনী ৰাতিপুৱা গধূলিলৈ ফোনত লেপাই থাকিবলৈ মুখ এখন নিবিষায়নে? মোৰ ফোন মোৰ মুখ মোৰ কথা, আপুনি ক'বলৈ কোন? জানো, আপোনাৰ ফোন আপোনাৰ মুখ আপোনাৰ কথা, মই ক'বলৈ কোনো নহয়। কিন্তু আপোনাৰ দুজনীয়ে যেনেকে ফোনত দিনে ৰাতিয়ে ছাগলীৰ দৰে বেবাই থাকে, তেনেকে যদি সময়মতে নিজৰ কামখিনি কৰিলে হয় ভাল হ'ল হয়। তাৰমানে তই ক'বলৈ কি বিচাৰিছ? এতিয়া মানে আমি দুজনী তোৰ চাবি দিয়া পুতলা হ'ব লাগে? নালাগে তহঁত দুজনী মোৰ কাৰণে চাবি দিয়া পুতলা হ'বলে, খালি সময়মতে ৰুম ভাড়াটো দিলেই হ'ল, তহঁত দুজনীৰ কাৰণে মই মালিকৰ পৰা কথা শুনি থাকিব নোৱাৰোঁ। হ'ব হ'ব যা, আজি মালিকৰ মুখ বন্ধ কৰি দিম। ঠিক আছে, তেতিয়াহ'লে তই এতিয়া যা বাথৰুমত থকা তহঁতজনীৰ কাপোৰখিনি ধুই দে, মোৰ কাপোৰ ধুই শুকালেও। ৰচোন ৰ, বাথৰুমত কাৰ কাপোৰ আছে? তোৰহে কাপোৰ আছে, আমাৰ ক'ত? জানো বাথৰুমত মোৰে কাপোৰ আছে বুলি, কিন্তু তহঁত দুজনীয়ে পিন্ধিবৰ সময়ত চকুকেইটাই নেদেখ কাৰ কাপোৰ, কিন্তু ধুবৰ সময়ত ভালকৈ জানো কাৰ কাপোৰ আছে। হ'ব দে, ফুটপাথৰ এশটকীয়া কাপোৰকেইটা পিন্ধি ইমান কথা শুনাব নালাগে। আজি ৰ, ভাৰ্গৱৰ লগত গৈ 10 যোৰমান কিনি আনি দেখাই আছো। আগতে মই 2 পিচ পিন্ধিছিলোঁ, আজিকালি তহঁত দুজনীৰ কাৰণে মই 1 পিচ পিন্ধিবলগীয়া হৈছে। গোটেই হাফ পেণ্টকেইটা ফুটা কৰি পেলাইছ, এতিয়া কথা ক'বলৈ আহিছ? হ'ব যা, আজি তোক 2 পিচ আনি দিম। এতিয়া যা, নহ'লে হাফ পেণ্ট ফুটা কৰা দি তোৰ মূৰটোও ফুটাই দিম। মোৰ কি ফুটাবি, তহঁত দুজনীয়ে মোৰ কপালখনে ফুটাই দিলি, কথা ক'বলৈ আহিছ? জান কোৱা। কেনেকৈ নকওঁ, ধৰিবই পৰা নাই মই। কথা যেনেকৈ কোৱা তেনেকৈ কোৱা, নহ'লে গান গাই গাই কোৱা। বেয়া নোপোৱা যদি মোক 6,000 টকা এটা দিব পাৰিবা। 6,000 টকা কিয় লাগে তোমাক? মানে মই যোৱা মাহত নিশাৰ পৰা ধাৰলৈ লৈছিলোঁ, আজি ৰাতিপুৱাই ৰাতিপুৱাই তাই মোক ইমান কথা শুনাইছে জানা। কথা শুনোৱাৰ কাৰণে মোৰ বেয়া লগা নাই, কিন্তু তাই তোমাৰ কথা কি কৈছে জানা? তুমি হেনো বয়ফ্ৰেণ্ডৰ নামত ধাপ্পা, তুমি বোলে মোক একোতে সহায় নকৰা। হয় নেকি? মই এতিয়াই 6,000 টকা দি আছোঁ, তাইৰ মুখত মাৰি দিবা। অ'কে জান, আই লাভ ইউ, বাই। ঐ ববিতা, তই মোক 6,000 টকা এটা দেচোন, মই তোক কাইলৈ দি আছোঁ। দিয়াটো দিম বাৰু, কিন্তু কাইলৈ পৰহিলৈ কৈ দুবছৰ নলগাটো। দুদিনৰ পিছত যদি তোক পইচা মই ঘূৰাই নিদিওঁ, তই মোক কিডনী এটা লৈ ল'বি যা। তোৰ এটা কি, 2টা কিডনী হ'লেও মোক নালাগে। তোৰ এই ডেমেজ যা কিডনী 2টা বজাৰত হ'লচেলত বেচিবলৈ গ'লেও মই 6,000 টকা নাপাওঁ। এই হ'ব দে, তই পইচাটো দেচোন, মই স্কেনটো উলিয়াই দিওঁ, ৰ। গ'ল, আহিলে, হ'ব দে মই যাওঁ। এইটো দেখোন মৈৰাগ চিপৰ ফ্ৰেণ্ড ভাৰ্গৱ, এই দৈতীজনীৰ লগত যে ইমান চিপকি চিপকি কথা পাতি আছে। ৰহ তাই সোধোগে মই। ঐ কি কি আনিলি চাওঁ, চাচোন। ঐ ঢেৰ কাপোৰ আনিছোঁ। ঐ ধৈতি, তই মৈৰাক্সি বয়ফ্ৰেণ্ডৰ লগত ইমান চিপকি চিপকি কি কথা পাতি আছিলি? তোৰ চকুত ঘূৰাই মুতিছে বুজিছ, সেইকাৰণে তই মোৰ বয়ফ্ৰেণ্ডক মৈৰাক্ষি বয়ফ্ৰেণ্ড বুলি দেখিছ। তাই নিজৰ বয়ফ্ৰেণ্ড থকাত ভাৰ্গৱৰ লগত কিয় আহিব কচোন? তোৰ চকুত সঁচাকৈয়ে ঘূৰাই মুতিলে, সেইকাৰণে যাকে তাকে দেখিবলৈ লৈছো। এই বাদ দিও তাইৰ কথা, চাচোন চা আজি সি মোক কিমান কাপোৰ কিনি দিছে জান? দেখিছো, তই পিছে তাক কি দিলি? আজি তাক মই একো দিয়া নাই। ঐ শুনচোন, সন্ধিয়াকৈ ওলাবি, তাক লিভাইছৰ টি শ্বাৰ্ট 2টামান কিনি দিম। ঠিক আছে ঠিক আছে, হ'ব দে। ঐ শুনচোন, মই ভাৰ্গৱক দিবলৈ বস্তু এটা আনিছো, এইডাল চাচোন। বাহ, ৰাতিপুৱালৈকে তোৰ হাতত পইচাই নাই হা, এতিয়া তই বয়ফ্ৰেণ্ডক দিবলৈ সোণৰ চেইন আনিলি, আৰু তই ৰুমৰ ভাড়াকেইটা তই মোক ইনষ্টলমেণ্টত দিয়, আৰু তাইক কি কৈছ সন্ধিয়াকৈ লিভাইছৰ পৰা টি শ্বাৰ্ট আনিবি,
হ'ব দেও আমি দুজনী অলপ আগত মালিকক ভাড়া দিছোঁ এই বাদ দে এজনী কথা বল আমি অলপ শুই লওঁগৈ এনেও সন্ধিয়া আমাৰ বজাৰ কৰিবলৈ যাব আছে বল বল কি চলি আছে মানে এইবোৰ মই একো বুজি পোৱা নাই হে ভগৱান এই মুখ্য দুজনীক এই ভাগৰপৰা বচোৱা আৰু এই ভাগৰটোৱে নহয় এই দুজনীকে ঠগি আছে কিবা এটা কৰি এই দুজনীক বচাবই লাগিব হে ভগৱান যিটো ভাবিছিলো সেইটোৱে হ'ল এই ভাগৱ আৰু ভাগো একেটাই সি এই দুজনীকে মুখ্য বনাই আছে ৰহ আজি মই দুজনকে ফাদিল কৰি আছো ৰবাচোন তুমি ভাগৱ লগৰ নহয় জানো অ হয় কোৱাচোন কথা এটা সুধো প্লিজ সঁচাকে ক'বা দেই মই আজিলৈকে পইচা নোলোৱাকে সঁচা কথা কৈ পোৱাই নাই কি তুমি সঁচা কথা ক'বলৈও মানুহৰ পৰা পইচা লোৱা অ মানুহৰ পৰাটো ল'ব লাগিব কুকুৰ মেকুৰী পৰাটো ল'ব নোৱাৰো নে কি কোৱা একো নকওঁ দিয়া পিছে কোৱাচোন সঁচা কথা কোৱাৰ নামত কেইটকা দিব লাগিব শুনা কথাটো যদি চুক্তি হয় পইচা কম দিলেও হ'ব যদি দীঘল হয় বহুত লাগিব কি মানুহ এইটো ইমান পইচাৰ খকুৱা এ যা কি হ'ব বা দিম আৰু খালি এই দুজনীক ভাগৰ পৰা বচাব লাগিব পইচা বেছি ল'ম বুলি কওঁতে তুমি চিন্তাত পৰি গ'লা যে চিন্তাত পৰা নাই কিন্তু এটা কথা কোৱাচোন তুমি যদি পইচা লৈ পেলাই ভাগৱক বচাবলৈ মিছা কথা কোৱা মই চবতকৈ পইচা বেছি ভাল পাওঁ পইচা শপত খাই কৈছোঁ যি কম সঁচা কম ঠিক আছে তেন্তে কোৱা তোমাক কেইটকা দিব লাগিব ইটো মোৰ পৰা ৰাতিপুৱা 6000 টকা লৈছে ইয়াৰ পৰা পইচা পোৱা নোপোৱা আশা নাই মই এই পৰা 6000 টকাটো উলিয়াই লোৱাই ভাল কি ভাবিছা তুমি মই 6000 ল'ম তেতিয়া চব কথা কম অকণমানটো ডিস্কাউণ্ট দিয়া একো ডিস্কাউণ্ট দিব নোৱাৰো দেই তাৰ লাইফৰ কথা আছে চব কথা কোৱাৰ পিছত যদি সি জেলৰ ভাত খাব লগা হয় ঠিক আছে তুমি জিপিএটো ওলোৱাচোন স্কেনাৰটো উলিয়াই দিয়া দিলোঁ এতিয়া তুমি কোৱাচোন এই ভাগৱ আৰু ভাগো একেটাই হয় নহয় সি বাৰু ধৰিত্ৰী আৰু মৈৰাক্ষীক একেলগে ভাল পাই ঠগি আছে নেকি অ সেইটো কথা সেইটো আৰু সুধিব লাগে নেকি ভাগৱ আৰু ভাগো একেটাই হয় সিটো দুজনীকে ভাল পাই আছে মই চব জানো শুনক এতিয়া তাৰমানে তই চব কথাই জানিছিলি জানি শুনি তাক তই সহায় কৰি আছিলি আজি তহঁত দুটা পুলিচৰ পৰা কোনো বচাব নোৱাৰে তাৰ আগত তই মোক পইচা দে পইচা দিলো কৈছো নহয় পইচা অহাৰ পিছত এবাৰ মোলৈ কোনো ঘূৰাই নাপায় ঐ ৰচোন যা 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 6000 টকা দি মাটি কিনগে তই তোক আজি দেখুৱাই আছো ৰ তোৰ কথাত তোৰ দেহাজানজনীয়ে চব গম পালে তই ফুচিবি আৰু যি হৈছে ভালেই হৈছে একো মৰিবলৈ নাই তোৰ অকণো ভয় লগা নাই এই ভালেই হৈছে এনেও মই দুজনীক এৰিম বুলি ভাবি আছিলো এতিয়া গম পালে ভালেই হ'ল দে ঐ তোক দিয়া ৰাতিপুৱা 6000 টকা উলিয়াই ল'লো সিহঁতৰ লগৰজনীৰ পৰা তোৰ কথা কৈ ভালেই কৰিলি তই পইচাটো তাইৰ পৰা লৈ ল'লি এতিয়া মই তোক নিদিলেও হ'ব আজি মাল অকণ খাই দিওঁ ব'ল আজিৰ পৰা মই আৰু শান্তি অঁ ব'ল ব'ল এই দুজনীয়ে আমাৰ মূৰকেইটাহে চুবাইছিলে ইমান দিনে পুৰণাকেইজনীক খেদিলেও আৰু আজিৰ পৰা এতিয়া নতুন দুজনীমান বিচাৰিব হ'ল এবাৰ কিন্তু মালদাৰ চাব লাগিব ব'ল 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 ঐ তহঁতজনী ক'লৈ গৈছিলি কি ক'লৈ গৈছিলোঁ আকৌ ওলাই গৈছিলোঁ আকৌ আমি ক'লৈ গৈছিলোঁ কিয় গৈছিলোঁ চব কি তোক সুধি কৰিব লাগিব নেকি কি গেম খেলিছে আৰু তই কেনেকৈ গম পালি সি আমাৰ লগত গেম খেলিছে নে কি কি কথা উলিয়াইছ আৰু দেজা লিভাইছ কাপোৰ তাক আৰু তই তাক সোণৰ চেন্দে গৈ কথাটো হৈছে কি সেইটো ক এনেই যি টি বকি নাথাক দেই মোৰ তহঁতৰ লগত মুখ চুপতি মাৰি থাকিবলৈ চখ লাগি থকা নাই শুন ল তোৰ সোণৰ চেণ্ডেল অথনি দুজনী শুই থাকোঁতে মই মনে মনে তোৰ ওচৰৰ পৰা চেণ্ডেল লৈ আহিছিলোঁ আৰু ওচৰৰ দোকানখনলৈ গৈ ডুপ্লিকেট এডাল আনি তোৰ বেগত ভৰাই থৈছিলোঁ শুন ল তোক কোনে ক'লে এডাল সোণৰ চেণ্ড বুলি এইডাল মই ওচৰৰ দোকানখনৰ পৰা 100 টকাতে কিনি আনিছিলোঁ বুজিলি মোৰ পৰা দেখোন 150 টকা ল'লে তোৰ কপালতে মূৰ্খ বুলি লিখা আছে বুজিছ আৰু শুন মই তাক লিভাইছৰ কাপোৰ আজিলৈকে দি পোৱা নাই কেৰি বেগটোহে লিভাইছৰ বুজিছ আৰু তাত ফেঞ্চি বজাৰৰ 100 টকীয়া কাপোৰ আছে তাৰমানে তয়ো তাক ঠগি আছিলি তাই আৰু মই দুইজনীয়ে ভাৰ্গৱ মানে ভাগুক ঠগি আছিলোঁ আমি দুইজনীয়ে জানো ভাৰ্গৱ আৰু ভাগু একেটাই বুলি সিহে নাজানে আমি দুজনী লগৰ বুলি আৰু আমি দুজনীয়ে তাক ঠগি আছিলোঁ ন
আৰু শুন, তাৰ কাৰণে যে আমি ইমান দামী দামী কাপোৰ ললো, দামী দামী ৰেষ্টুৰেণ্টত খালো, তই কি বুজিবি? সি আমাক আজিলৈকে 500 টকীয়া কাপোৰ দি পোৱাই নাই জানো? সব 1000, 2000, 3000, 4000, 5000 টকীয়ালৈকে কাপোৰ দি পাইছে ন? আৰু সি মালদাৰ বুলি জানিয়েতো আমি তাক ফচাই থৈছো। অ, আজি তোৰ কাৰণে সব ফচ হৈ গল। ও দেহা যা, তোমালোকৰ মৰমৰ ভাগক মানে ভাগুৱে আজিলৈকে কেতিয়াও তোমালোকক দামী কাপোৰ দি পোৱাই নাই। 100-200 টকীয়া কাপোৰৰ পিছফালে এটা এটা শূন্য তাৰ লগৰটোৱে লগাই দিয়ে। আৰু সি আগৰ পৰাই গম পাইছিলে তোমালোক দুজনী একে লগৰ বুলি। তোমালোক কোনো কম নহয়। আৰু শুনা, তোমালোকে তাক ঠগা নাই, সিহে তোমালোকক ঠগি আছিলে, বুজিলা? কি, সি গম পাই গ'ল আমি দুজনী লগৰ বুলি? চি, বৰ লাজৰ কথা হ'ব দেই এতিয়া। ঐ, তাক ব্লক কৰি দিয়াই ভাল হ'ব নেকি? অ, তই ঠিকেই কৈছ, আমি এতিয়া একো কৰিবও নোৱাৰো। পুলিচত কেছ দিলেও আমি উল্টাই নিজেহে ফচিব লাগিব। তাৰ লগত দুজনী লিলিমাই গৈ থাকোঁতে ভয় লগা নাছিল, এতিয়াহে ফচি মৰিবলৈ ভয় লগা হ'ল। আমি আকৌ কিয় ফচিম? অ ধৰিত্ৰী, ব'ল তাৰ ওপৰত পুলিচত কেছ দিওঁগৈ। সি ইমান দিনে আমাৰ দুজনীক মিছা কথা কৈ ঠগি আছিল বুলি। অ, আৰু আমি সকলো কথা জনাৰ পাছত আমাক মাৰপিট আৰু নিৰ্যাতন কৰিছে বুলিও ক'ম। গুড, আৰু এইটো কথা কবি নক। 1000-2000 টকীয়া কাপোৰ বুলি সি তহঁতক 100-200 টকীয়া কাপোৰ দিয়ে, আৰু তহঁত দুজনেও সি মালদাৰ বুলি গম পাই তাক খীৰাবলৈ ফচাই আছিলি বুলি। ঐ, তই পাগল হলি নেকি? আমি নিজে নিজৰ কথা কৈ কিয় ফচিম? পুলিচৰ আগত সকলোবোৰ কথা কান্দি কান্দি কৈ তাকহে ফচাওঁ? অঁ, তাক ফচাবই লাগিব। চুপ থাক, নিজৰ ভুলবোৰ লুকুৱাবলৈ পুলিচৰ আগত চকু পানী উলিয়াই দেখুৱাবি, আৰু মিডিয়া মাতি চিঞৰি চিঞৰি কবি আমাক ন্যায় লাগে, ন্যায় লাগে। কিন্তু নিজৰ এবাৰ ভুলবোৰ ভালকৈ ভাবি চাচোন। সকলো ল'ৰা বা মতা মানুহে বেয়া নাথাকে, এচাম মাইকী মানুহ বা ছোৱালীও বেয়া থাকে। আৰু এনেকুৱা এচাম মাইকী মানুহ বা ছোৱালীৰ কাৰণে আমি সকলোৱে কথা শুনিবলগীয়া হয়। আজিকালি কোনো কম নহয়।